Hello students, welcome to Aspire Academy. আমি last class the suitor and the papa to পঢ়িছিলো আৰু আমি কি গম পালো that Anton Chekhov is someone who uses a very complex human related psychological issue but he portrays it in a light-hearted manner, in a subtle manner. আৰু যেতিয়া আমি এই storyটো পঢ়ি আহিলো তেতিয়া আমি কি পালো যে এজন character আছে তেওঁ Conrad's family to ঘৰলৈ গৈ পেলাই ছোৱালীজনী interested বুলি দেখুৱালে ছোৱালীজনীৰ প্ৰতি আৰু তেতিয়া বাপেকে এটো ভাবি ললে যে he is interested in marrying her কিন্তু লাষ্টত আমি কি গম পালো যে লৰাজন ইন্টাৰেস্টেড নহয় আৰু তেতিয়া মানুহজনে আকৌ দেউতাকক গৈ পেলাই কলেগে যে মই এই জেগাডখৰৰ পৰা যাবলৈ বিচাৰিছো and the father was shell shocked and the father was bamboozled তেওঁ আচৰিত হৈ গল যে তুমি ইমান বিলা কাম কৰিলা আমাৰ ঘৰতে আহি পেলাই খালাহি আমাৰ ঘৰতে থাকিলা মোৰ ছোৱালীৰ লগতে ওলাই গলা and he has been trying to persuade him আৰু সেই persuasion টুতে আমি ৰৈ দিছিলো হয়নে এতিয়া আমি নেক্সট আকৌ আগবাঢ়িম আৰু তেতিয়া আমি কি পাইছিলো যে মানুহজনে জাস্টিফাই কৰি আছে যে তোমালোকৰ যিবিলাক কম্পেটিবিলিটি ইস্যুজ আহিব বুলি ভাবিছা হেবিলা যদি অকমান টাইম স্পেন্ড কৰা একেলগে বস্তুবিলাক নাইকিয়া হৈ যাব আৰু তেতিয়া কি কৈছে দ্যাটস সো আমি এটা নেক্সট আকৌ আজি কি পাম দ্যাটস সো বাট আই এম সো আনৱৰ্দি অফ আনাস্থেচিয়া কিৰণ বা এতিয়া মিল্কিনে আকৌ বস্তুটো জাস্টিফাই কৰিবলৈ ট্ৰাই কৰিছে যে ঠিক আছে আপুনি যিবিলাক বস্তু কৈছে মই মানি লৈছো ঠিক আছে হ'ব পাৰে মই এটো ইমান ডিসএগ্ৰি কৰা নাই কিন্তু I am unworthy of anesthesia clearance বা মই নিজকে নিজে worthy বুলি নাভাবোৱে ছোৱালীজনীৰ কাৰণে oh no you are not rubbish you are a wonderful lady you don't know all my shortcomings I am poor এতিয়া দেউতাকে কৈছে যে নহয় আৰে তুমি ভুল বুজিছা you are a wonderful lad you are a wonderful guy তুমি এজন ভাল ল'ৰা তুমি unworthy বুলি কিয় ভাবিছা বাপেকে আকৌ persuade কৰিছে you don't know all my shortcomings I am poor তাৰপিছত মিল্কিনে আকৌ জাস্টিফাই কৰিবলৈ ট্ৰাই কৰিছে যে আপুনি নাজানে মোৰ যিমান যি শৰ্টকামিংছ আছে হেবিলাক বস্তু আপুনিটো একো আইডিয়াই নাই আপোনাৰ you don't know all my shortcomings I am poor এতিয়া এফালৰ পৰা শৰ্টকামিং যিবিলাক নিগেটিভ পইণ্টছ আছে হেবিলাক ক'বলৈ ধৰিলে I am poor what of it you are drawing a salary thank god বাবাকে কৈছে poor কেনেকৈ তুমি দৰমহা পাই আছা you are drawing a salary I am a drunkard এতিয়া সেকেন্ড মিছা কথাটো কি ক'লে I am a drunkard যে মই মদ খাওঁ মই এজন মদাহী আপুনি জানো এজন মদাহীক নিজৰ ছোৱালীজনী বিয়া দিব উল্টাই আমি এটা ইন্ডিকেটিভ এটা সিচুৱেচন পাইছো nothing of the kind I have never seen you drunk নহয় মইতো তোমাক কেতিয়াও মদ খোৱা দেখা নাই দেউতাকে ক'লে Kondraskin made a gesture of denial gesture তেওঁ হাতেৰে gesture মানে body indication of denial deny কৰা মানে refuse কৰা কিবা এটা বস্তু accept নকৰা nothing of the kind I have never seen you drunk নহয় এনেকুৱা নহয় মই তোমাক কেতিয়াও মদ খোৱা দেখাই নাই Kondraskin made a gesture of denial তেওঁ deny কৰিলে but I go on drinking bouts I have a hereditary vice কিন্তু মই বটলে গেলেনে মদ খাওঁ মই সিম্পল ল্যাঙ্গুৱেজত ক'বলৈ গ'লে আৰু লৰাজনে মিছাকে কৈছে that I go on drinking bouts মই বহুত মদ খাওঁ I have a hereditary vice hereditary মই মোৰ ফ্যামিলিৰ পৰা ইনহেৰিট কৰিছো vice মানে virtue আৰু vice আমাৰ সোসাইটি যিবিলাক বেয়া কাম হৈ থাকে সামাজিক যিবিলাক বেয়া কাম হৈ থাকে হেবিলাকক আমি cumulative vice বুলি কওঁ right hereditary vice মই জন্মৰে পৰা মোৰ এটা বহুত বেয়া অভ্যাস আছে বলে মই ঘৰৰ মানুহৰ পৰা এই বস্তুটো ইনহেৰিট কৰিছো বুলি কৈছে I have a hereditary vice তাৰপিছত দেউতাকে আকৌ ক'লে I don't believe it মই কিন্তু বিশ্বাস নকৰো দেই তুমি মিছাই কৈছা such a nice young boy and now he goes on drinking bouts I don't believe it দেউতাকে কৈছে ইমানটা ধুনীয়া ল'ৰা আৰু you go on drinking bouts তুমি ইমান ড্ৰিংক কৰা নে দেউতাকে কৈছে I don't believe it মই বিশ্বাস নকৰো there is no fooling him the devil thought Milkin doesn't he want to get rid of his daughters এতিয়া মিল্কিনে লাষ্টত এইটো বস্তু গম পাই গল যে there is no fooling him মই মানুহজনক দেখোন বিশ্বাস কৰিব পৰাই নাই মিছা কথা কৈ পেলাই devil একেবাৰে not only am I prone to drinking bouts he continued aloud but I have other vices I take bribes এতিয়া আমি কি দেখা পাইছো যে মিল্কিনে নিজৰ বেয়া বিলাক অকমান বঢ়াই কৈছে বেয়াৰ লেভেলটো যে মিল্কিনে বঢ়াই দিছে ৰাইট কি ক'লে I take bribes এটো সেকেন্ড এটা ডিমেৰিট হিচাপে আমি পাব পাৰো not only am I prone to drinking bouts he continued aloud but I have other vices I take bribes মই ঘুষ লওঁ কামত এনেকুৱা এটা মিছা কথা কৈছে
My dear fellow, but who doesn't? দেউতাকৰ কাম চোৱা দেউতাকে কৈছে ঠিক আছে মাই ডিয়াৰ ফেলো কিন্তু ঘুষ কোনে নলয় তুমিয়েতো একমাত্ৰ নহয় ন ঘুষ লোৱা মানুহ বহুত আছে সবেই লয় হি ডু ইউ থিংক ইউ কুড শ্বক মি দেউতাকে আকৌ হাঁহিছে হাঁহি পেলাই কৈছে যে তুমি ভাবিছা নেকি তুমি মোক সাৰপ্ৰাইজ কৰিব পাৰিবা একো নাই নৰ্মেল কথা ঘুষ বোলে সবেই লয় What's more, I haven't the right to get married until I learn outcome of my faith. I have been hiding it from you, but now you must know it all. I am on trial for embezzlement. এতিয়া ষ্টৰিটো এটা বহুত ইণ্টাৰেষ্টিং টাৰ্ণ লৈছে মানে এতিয়া মিল্কিনে আকৌ কৈছে যে মই আপোনালোকৰ পৰা লুকুৱাই আছিলো মই আপোনালোকক কোৱা নাছিলো মিছা কথা কৈ আছিলো কিন্তু মই পলাই আছো কিহৰ পৰা পলাই আছো আই এম অন এ ট্ৰায়েল ফৰ এম্বেজলমেণ্ট মই পইচা খাই পেলাই পলাই আছো আমি যদি চিম্পলকে ক'বলৈ কওঁ মই মোৰ চাকৰিত পইচাৰ ঢেৰ খেলি মেলি কৰিছিলো গাফিলতি কৰিছিলো আৰু সেইকাৰণে মই পলাই আছো আই মানে ট্ৰায়েল মোৰ জেইল হৈছে সেইবুলি কৈছে এতিয়া অন ট্ৰায়েল দেউতাক আচৰিত কনড্ৰাস্কিন ৱাজ ডাম্বফাউণ্ডেড কনড্ৰাস্কিন শেল শ্বকড দেউতাক আচৰিত হৈ গ'ল ইমানেই শ্বকড হৈ গ'ল ডাম্বফাউণ্ডেড মুখৰ পৰা যেন একো মাত নোলোৱা হ'ল মানুহজনৰ that's news to me এইটো নিউজ হয় মোৰ কাৰণে because I am shocked I didn't know that you certainly mustn't get married until you know your fate did you embezzle a great deal দেউতাকে আকৌ উল্টাই সুধিছে ঠিক আছে এইটোতো এটা নিউজ হৈ গ'ল এইটোতো মই এতিয়াহে গম পাইছো আৰু তোমাৰ এইটো কেছ ঠিক নোহোৱালৈকে তুমি এনেও তুমি বিয়া পাতিব নোৱাৰিবা did you embezzle a great deal তুমি কি বহুত পইচাৰ ইফাল ইফাল কৰিলা নেকি এতিয়া মানুহজনে এমাউণ্টলৈ গৈছে 144,000 কিমান টকা খেলি মেলি কৰিলে 144,000 yes that's a tidy sum এইটো এটা ডাঙৰী এমাউণ্ট দেউতাকে কৈছে yeah it certainly smells of Siberia এইটো এটা phrasal word এইটো এটা phrase হয় smells of Siberia জেইলৰ কথা কৈছে মানে এনেকুৱা হৈছে যে এইটো এমাউণ্টত তুমি জেইলত থাকিবা আৰু এইটো এমাউণ্টত তুমি সাইবেৰিয়াৰ জেইল পাই যাবাগে মানে সেইটো বুজাইছে that means the girl could go to waste in that case there's nothing to be done God be with you আৰু এতিয়া এইটো ক্ষেত্ৰততো ছোৱালীজনীৰ ফিউচাৰ নাই she will go to waste তাইৰ একো ভৱিষ্যতেই নাই in that case there is nothing to be done আৰু এইটো কেছত আমি একো কৰিব নোৱাৰো God be with you ভগৱান তোমাৰ সহায় হওক মানুহজনে সেই বুলি ক'লে Milkin sighed with relief and reached for his hat. Milkin ভাবিলে বাকিলো আৰু মই মানুহজনক মিছাকে ক'লো এতিয়া ভাবি ল'লে মই যাব পাৰো তেওঁ বুলি ভাবি লৈ পেলাই কি হ'ল and reached for his hat টুপিটো বিচাৰিলে By the way, continued Kondraskin after a moment's thought. অলপ সময় পিছত Kondraskinয়ে অকণ ভাবি পেলাই ক'লে If Nastya loves you, she could follow you there. বাপেক ইমানেই adamant হৈ আছে লাষ্টত এইটো ক'লে যে যদি মোৰ ছোৱালীয়ে তোমাক ভাল পায় তেতিয়াহ'লেতো তোমাক ফলো কৰিব পাৰিব তেতিয়াহ'লেতো তুমি একো চিন্তা কৰাৰ প্ৰয়োজন নাই she could follow you there what if love if it fears sacrifice দেউতাকে উল্টাই জাস্টিফাই কৰিবলৈ ট্ৰাই কৰিছে what is love if it fears sacrifice ভাল পোৱা কি যদি স্যাক্ৰিফাইসই কৰিব নোৱাৰে In Siberia, my friend, life is better than here. I would go there myself if it weren't for my family. You may propose to her. এতিয়া দেউতাকে মিল্কিনক উল্টাই ক'লে যে my dear friend, Siberian life ইয়াতকে ভাল হে মই নিজে গ'লোহেঁতেন যদি মোৰ ফ্যামিলি নাথাকিলেহেঁতেন তেওঁ এতিয়া উল্টা জাস্টিফাই কৰিছে যে had it not been for my family, I would have myself gone. মানে মই নিজে গ'লোহেঁতেন তালে মই মোৰ অকল ফ্যামিলিৰ কাৰণে ইয়াত আছো You may propose to her. তুমি মোৰ ছোৱালীক ক'ব পাৰা কথাটো what a stubborn brute এতিয়া Milkin is disgusted in the sense that খং উঠিছে লাহে আৰে মই ইমান মিছা কথা কৈছো কিন্তু মানুহটোৱে একোই দেখোন বিশ্বাসই নকৰে সেইটো হৈছে এটা কথাটো what a stubborn মানে adamant কিবা এটা কথা ধৰিয়ে লৈছে যে এইটো হ'বই লাগিব এইটো কৰিবই লাগিব those kind of guys are called stubborn ones brute individual কেনেকুৱা মানুহ এইটো দেখোন যিমান বুজালেও নুবুজে আমি যে কওঁ সেই বস্তুটো what a stubborn brute what an adamant human being thought Milkin ভাবিলে willing to marry his daughter off to the devil himself just so long as he gets rid of her Milkin এইটো ভাবিলে যে এনেকুৱাই দেউতা যিকোনো এটা লৰালে দি দিব বিচাৰিছে যাতে
সাতজনী ছোৱালী এজনী হলেও মানে গুচি যায়গে সেইটো হৈছে এতিয়া সিচুৱেশনটো but that's not all he continued aloud কিন্তু এইটোৱে কথা নহয় they will be trying me not just for embezzlement but for forgery as well এতিয়া মিল্কিনে আৰু এটা মিছা কথা ক'লে আৰু সেই মিছা কথাটো কি যে অকল পইচাৰ খেলিমেলি কাৰণে নহয় মোক ট্ৰাই কৰিব এটা বেলেগ হেৰিটো আৰু সেই বেলেগটো কি but for forgery false সাইন কৰা বা false document ready কৰা কিবা এটা বস্তুৰ কাৰণে যেটো সঁচা নহয় আৰু হেতু forgery কেছত সঁচা বুলি কয় it makes no difference the penalty is the same বাপেকে লিমিট ক্ৰস কৰি দিছে তাৰপা কৈছে যে ঠিক আছে তুমি অলৰেডি embezzlement কেছত ফচিয়ে আছা গতিকে forgery it don't make much of a difference কাৰণ পানিশমেন্টটো একেই বোলে বাপেকে কৈছে it makes no difference the penalty is the same তুমি ইয়াৰ কাৰণে যিখিনি বস্তু কৰিলা এতিয়া ইয়াতো আকৌ একেটা সিচুৱেচনে তোমাৰ আহিব তুমি ইয়াৰ কাৰণে আকৌ এক্সট্ৰাকে একো কৰিব নালাগে the penalty is the same why are you snorting so loudly for তুমি ইমান টেনশন কিয় লৈছা তুমি ইমান বস্তুটো সিৰিয়াসলি কিয় ভাবি আছা the penalty is the same তুমি এটো কাৰণে ইমান চিন্তা কৰিব নালাগে বাপেকে এটা উল্টাই বুজাবলে ধৰিছে listen I haven't told you everything মিল্কিনে এতিয়া বুদ্ধি এটা উলিয়াইছে আকৌ দেই বুদ্ধি এটা উলিয়াই এতিয়া কৈছে যে চাও মই আপোনাক সব কথা এতিয়ালৈকে কোৱা নাই মোৰ আৰু বেয়া কাম আছে মোৰ আৰু বেয়া বস্তু আছে I haven't told everything to you don't force me to disclose what happens to be the secret of my life a horrible secret এতিয়া মিল্কিনে কৈছে যে মোক ফোৰ্স নকৰিব মোৰ লাইফৰ আটাইতকৈ ডাঙৰ সিক্ৰেটটো আপোনালোকৰ আগত ডিসক্লোজ কৰিবলে কবলে এটা horrible secret I don't want to know your secrets they are nothing oh no they are not Kirill Trofimovich if you learn who I am you will be appalled I am a runaway convict এতিয়া লাষ্টত নিজকে নিজে কি বুলি কলে runaway convict এজন পলাতক আসামী আমি যেনেকে কওঁ কাবাক এনেকুৱা এজন মানুহ যোনে পলাই ফুৰিছে কিবা এটা কাম কৰি পেলাই পুলিচৰ পৰা প্ৰশাসনৰ পৰা জেলৰ পৰা পলাই ফুৰি runaway convict Kondraskin recoiled from Milkin as if stung and was petrified Kondraskin recoiled তেওঁ আঁতৰি গল কুছ খাই গল মিল্কিনৰ ওচৰৰ পৰা recoil কৰিলে কুছ খাই গল as if stung যেন তেওঁ ফুস মাৰি দিলে and petrified তেওঁ shocked তেওঁ ভয় খালে তেওঁ শুনি আচৰিত হৈ গল He stood there for a moment, speechless, motionless, staring at Milkin with eyes full of horror. তেওঁ অলপ সময় ৰলে speechless, একো কোৱা নাই, motionless, লৰচৰ কৰা নাই, staring at Milkin with eyes full of horror. মিল্কিনলে চাই আছে চকুটকু ডাঙৰ কৰি আৰু তেওঁ চকুত shocked, তেওঁ আচৰিত হৈ গল. Then he collapsed into an armchair and groaned. তাৰপিছত মানুহজন armchair ঢলি পৰিলে, collapsed. পৰি গল and groaned আৰু মুখৰ পৰা শব্দ কৰি আছে I never expected it he belated I never expected it What snake I have been harboring in my bosom go away for God's sake leave I don't want to see you again oh এতিয়া মানুহজনে আচৰিত হৈ পেলাই লাষ্টত I never expected it মই কেতিয়াও এক্সপেক্টই কৰা নাছিলো What snake have I been harboring in my bosom আমি যে গাখীৰ খুৱাই সাপ পুহি আছিলো সেই একেটা বস্তুই ইয়াত হৈছে এতিয়া মই কিনেকুৱা এটা মানুহক মোৰ ঘৰত ৰাখি পেলাই মই পোহপাল দি আছিলো মোৰ ছোৱালীৰ লগত ঘূৰিবলৈ দিছিলো go away আঁতৰি যোৱা for God's sake leave ইয়াপা আঁতৰি যোৱা I don't want to see you again oh Milkin picked up his hat and rejoicing in his victory made for the door wait said Kondraskin stopping him why haven't you been arrested yet মানুহজনে ঘূৰি আহি পেলাই সুধিছে মিল্কিনে ফুৰ্তি পালে যে বাচিলো আৰু কিবা এটা কৰি পেলাই এতিয়া মই যাব পাৰো হেবলি ভাবি পেলাই কি হল picked up his hat টুপিটো ললে rejoicing ফুৰ্তি কৰি পেলাই যাবলৈ ওলাইছে কিন্তু কনৰাস্কিনে দুৱাৰমুখত ৰুৱাই পেলাই সুধিলে যে তুমি যে কলা তুমি পলাই আছা why haven't you been arrested yet তুমি তোমাক এতিয়ালৈকে arrest কিয় কৰা নাই I am living under an alias মানে এটা false name ছদ্ম নাম লৈ পেলাই মই জীয়াই আছো বুলি কৈছে I am living under an alias মানে it's a false name it won't be easy to arrest me মানে মোক arrest কৰাটো ইমান সহজ নহব perhaps you will live like that until you die and no one ever will know who you are
Wait, you are an honest man now. After all, you repented ages ago. God be with you. So be it. Get married. দেউতাক যত আকৌ উল্টা হৈ পেলাই ক'লে যে এটলিষ্ট ইউ আৰ অনেষ্ট, এটলিষ্ট তুমি সঁচা কথা কৈছা, আৰু সঁচা কথা কোৱাৰ কাৰণে ভগৱান তোমাৰ সহায় হওক. So be it. ঠিক আছে, এইবিলাক হ'ল গেট মেৰিড. বিয়াখন পাতিলো. মিল্কিন ব্ৰোক আউট ইনটু এ চুৱেট. মিল্কিনৰ ঘাম চাম ওলাই মানুহটো আচৰিত হৈ গ'ল. আকৌ মানুহটো কিবা হৈ গ'ল যে এইটো কেনেকুৱা মানুহ. I have been telling him lies after lies, but he is not yet convinced. He is again persuading me in order to marry his daughter. কেনেকুৱা বাপেক, কেনেকুৱা মানুহ এইটো. ইমান কোৱাৰ পিছত ইমান বেয়া মোৰ ইমেজ দিলো, ইমান মোৰ কেৰেক্টাৰ স্কেটছটো মই ডাউনগ্ৰেড কৰিলো নিজে, কিন্তু ইভেন দেন হি ইজ নট এট অল হেপী. হি ইজ নট এট অল হেপী ইন টাৰ্মছ অফ হাউ হি নিডছ টু ৰিয়েক্ট. তাৰপিছত এতিয়া মানুহজনে কৈছে যে God be with you, so be it, get married. Milkin broke out into a sweat. It was no use taking the deception further than the runaway convict, and the only one thing that remained, flee ignominiously without giving any reason. আৰু এতিয়া আমি কি পাইছো যে মিল্কিনে ভাবিলে যে এইটোতো একো মোৰ লাভেই নহলে, and the only one thing remained, to flee ignominiously without giving any reason. কাকো একো নোকোৱা নেমেলাকে যেন মই পলাই যাওঁ, সেইটোৱে যেন মোৰ এটা অপশ্যন বাছি আছে বুলি কৈছে. He was just about to dive through the door, and when a thought flashed across his mind. আৰু ওলাই যাবলৈ ধৰিছিলে, তেনেকুৱাতে এটা থট আহিলে, তেনেকুৱাতে কিবা এটা আইডিয়া আহিলে. Listen, you haven't heard everything yet. তাৰপিছত আকৌ দেউতাকক কৈছে, চাওক আপুনি এতিয়াও মোক সকলো কথা গম পোৱা নাই, মই এতিয়াও আপোনাক সব কথা কোৱা নাই. He said, I am mad, and marriage is forbidden to the mad and insane. মই আপোনাক লাষ্ট কথাটো এতিয়া কৈ দিছো, সব কথা কোৱা নাছিলো. I am mad, মই এজন পাগল, আৰু যোন মানুহ পাগল তেওঁৰ কাৰণে marriage is forbidden. Forbidden মানে তেওঁৰ কাৰণে এইটো বস্তু applicable নহয়. Marriage is forbidden to the mad and insane. Insane মানে mad, একেই, যোন asylumত থাকে. I don't believe it. Madmen don't argue so logically. দেউতাকে কৈছে মই বিশ্বাসেই নকৰো, কাৰণ যোন পাগল, কোনোবা এজন যদি পাগল, how can he argue so logically? তুমি মোৰ লগত যেনেকে যুক্তি তৰ্ক দি কথা কৈ আছা, had you been mad, you wouldn't have done this. তুমি পাগল হোৱালে এইবিলাক কৰিবই নোৱাৰিলাহেঁতেন, সেইবুলি কৈছে এতিয়া. I don't believe it. Madmen don't argue so logically. Then you don't understand if that's how you reason. Don't you know that many madmen are only crazy for certain spells, but are no different from ordinary people in between. দেউতাকে এতিয়া আকৌ লাষ্টত এইটো ক'বলৈ ধৰিছে যে তুমি নাজানাই. Then you don't understand if that's how you reason. Don't you know that many madmen are only crazy for certain spells. Spells মানে fit, কিবা এটা সময়ৰ কাৰণেহে যেন কিছুমান মানুহ পাগল হয়, কিন্তু অৰ্ডিনেৰী লাইফত একেবাৰে নৰ্মেল মানুহৰ নিচিনাই বুলি কৈছে. I don't believe it. Save your breath. নৰ্মেল হোৱা, উশাহ লৈ লোৱা, মই বিশ্বাসেই কৰা নাই তোমাৰ এইবিলাক কথা. আৰু এতিয়া আকৌ আমি এটা বহুত ইণ্টাৰেষ্টিং চিটুৱেশ্যনলৈ আহি গৈছো, কাৰণ Milkin is trying to bring his all sorts of interesting remarks, all sorts of tricks out of the bag. In that case, I'll bring you a certificate from a doctor. I'll believe the certificate, but not you, a fine madman. In that case, I'll bring you a certificate from a doctor. এতিয়া মিল্কিনে আকৌ কৈছে যে ঠিক আছে, আপুনি বিশ্বাস কৰাই নাই, মই ডক্টৰৰ পৰা এখন চাৰ্টিফিকেট আনি দিম যে মই এজন পাগল, আৰু সেই চাৰ্টিফিকেটখনে আপোনাক বিশ্বাস কৰিবলৈ বাধ্য কৰিব বুলি কৈছে. I'll believe the certificate, but not you, a fine madman. এতিয়া কি কৈছে যে মই চাৰ্টিফিকেটখনে বিশ্বাস কৰি ল'ম, কিন্তু তোমাক বিশ্বাস নকৰো. এই লাইনটো বহুত ইণ্টাৰেষ্টিং. This line shows how Anton Chekhov had narrated the story in terms of individuality of all the characters whoever portrayed in the play. They are shown to be individual types who are following the general rules of a society, but then they have been shown to be victimized in terms of the general tendencies that go around. আৰু যিখন society, যিখন Russian society, যিখন 19th century Russian society আমি দেখা পাইছো, আমি এটা কথা ক্লিয়াৰ হৈ গৈছে যে marriage was one of the pertinent issues that
sort of engulf the entire state, entire societies at that point. আৰু এতিয়া I'll bring it to you in half an hour. So long. তাৰপিছত কি ক'লে যে ঠিক আছে আপোনাক যেতিয়া চাৰ্টিফিকেট লাগে আপুনি মোক বিশ্বাস নকৰে আপুনি চাৰ্টিফিকেটখনকে বিশ্বাস কৰিব গতিকে মই আপোনাক চাৰ্টিফিকেটখন আনি দিম আৰু it will take half an hour বুলি ক'লে Milkin starts up মানে সোনকালে উঠি পেলাই ল'বলৈ ধৰিলে যাবলৈ ধৰিছে his hat and hurriedly ran out সোনকালে উঠি পেলাই টুপিটো ল'লে and hurriedly ran out so that he can bring the certificate 5 minutes later he was already calling on his friend Dr. Fitue but unfortunately he caught him just when he was straightening his hair after a tiff with his wife right এতিয়া আমি কি গম পাইছো যে ফাইনালি ডক্টৰক লগ পালে ডক্টৰ ফিটুৱে কিন্তু সেই সিচুৱেচনটো যেতিয়া লগ পালে ডক্টৰজনে তেওঁ ওয়াইফৰ লগত আফটাৰ এ টিফ বুলি দিছে হোৱাট ইজ টিফ TIFF মাইল্ড আৰ্গুমেন্ট যেতিয়া আমি কাৰোবাৰ লগত বেছি ডাঙৰ কাজিয়া হিচাপে নহয় কিন্তু মাইল্ড যেতিয়া আমি এনকুৱায়াৰ কৰো বা কিবা এটা বস্তু তৰ্কাতৰ্কি হয় আমাৰ মাজত হেতু টিফ বুলি কয় TIFF after a tiff with his wife but unfortunately he caught him just when he was straightening his hair after a tiff with his wife যেতিয়া মিল্কিন গৈ পালেগে তেতিয়া তেওঁ চুলিখিনি ঠিক কৰি আছিল after a tiff with his wife ঠিক আছে my friend I have a favor to ask of you তাপা গৈ পেলাই কলেগে যে my friend আপোনাৰ পৰা মোক এটা ফেভাৰ লাগে he said to the doctor জনক কলে the fact is they want me to get hitched at all costs how এতিয়া explain কৰিছে সিচুৱেচনটো explain কৰিছে explain কৰি পেলাই এটো কৈছে যে মোৰ প্ৰবলেমটো হৈছে তেওঁলোকে জি কৰি হলো মোক বিয়া কৰাবলৈ কৈছে they want me to get hitched at all costs যেনেকি নহক কিয় যেন বিয়াখন হ'বই লাগিব গতিকে মোক বচাও to avoid this calamity এটো যেন এটা calamity হৈ গল calamity মানে what is calamity disaster calamity এটো এটা বহুত strong word কিন্তু এন্টন চেকবে সিচুৱেচনটোৰ যেটো ইমেজ সেই ইমেজটো হাইটেন কৰি দিছে হাইটেন কৰি পেলাই এটা হিউমাৰাস ৱেট পোৰ্ট্ৰেট কৰিছে যদিও এটো calamity নহয় তেওঁ এটো এটা calamity আখ্যান দি পেলাই কৈছে যে I have decided to feign insanity মই এক্টিং কৰিলো feign মানে to act to be mad right I have decided to feign insanity মই এক্টিং কৰিলো যে মই পাগল Hamlet's device নাই বুজা চাগে তোমালোকে এটো Hamlet's device উইলিয়াম শেক্সপিয়াৰৰ এখন বহুত ফেমাস ড্ৰামা আছে Hamlet বুলি নাম শুনিছা চাগে তোমালোকে নিশ্চয় Hamletৰ এটো এটা Hamlet's device বুলি কৈছে নিজকে পাগল বুলি এক্টিং কৰা যেটো ডিভাইস সেই কামটো Hamlet নাটকখনত Hamletে নিজে কৰিছিল তেওঁ নিজে নিজক পাগল বুলি দেখুৱাইছিল যাতে তেওঁ কিবা এটা সিচুৱেচনৰ পৰা বাচি আহিব পাৰে তোমালোকে যে ড্ৰামাখন পঢ়িবা তাত গম পাবা Hamletও নিজকে পাগল বুলি দেখুৱাইছিল হেকাৰণে এটো কৈছে যে Hamlet's device যেন এই সিচুৱেচনৰ পৰা বাচিবৰ কাৰণে কৰা এক্টিংটোক যেন Hamletৰ ডিভাইস বুলি কৈছে যেন এটো Hamletহে উলিয়াইছিল বুলি কৈছিল after a fashion Hamlet device after a fashion you can't marry if you are mad as you know তোমালোকে জানা তোমালোক যদি পাগল হয় তোমালোকে কাকো বিয়া কৰাব নোৱাৰিবা গতিকে you can't marry if you are mad you are not eligible to be married be a friend and certify me insane তইতো জানোই যে কোনবা পাগল হলে কাকো বিয়া চিয়া পাতিব নোৱাৰে গতিকে মোক বসা আৰু ভাই হেবিলি কইলে কৈছেগে be a friend মোৰ friend ho and certify me insane আৰু মোক পাগল বুলি certify কৰি দে মোক এখন certificate দি দে যত লিখা থাকিব যে মই পাগল you don't want to get married ask the doctor doctor কৈছে তুমি বিয়া কৰাব খোজা নে ডক্টৰ জনে খুদিছে দে not for all the tea in China reply to কি will দিছে not for all the tea in China মানে জি কোনো কষ্টতে মই বিয়াখন পাতিব বিচৰা নাই মোৰ বিয়া হবই নোৱাৰে তাৰ কাৰণে মই জি কৰিব লাগে সব কৰিম হেই আমি যে কও not at any cost বুলি not at all cost বুলি যে কও সেই বস্তুবে not for all the tea in China in that case I refuse to certify you এই প্যাৰাগ্ৰাফটো বহুত important মানে
It is a বহুত hilarious paragraph. It is a বহুত জমনি paragraph. In that case, I refuse to certify you. যদি এইটোৱে কথাটো তুমি যদি বিয়া পাতিব খোজা নাই, তোমাৰ যদি মেইন কাৰণটো এইটোৱে, মই তোমাক certify নকৰো, মই refuse কৰিছো, তোমাক certificate মই নিদো, said the doctor, straightening his hair. ডক্টৰে নিজৰ চুলিখিনি ঠিক কৰি ক'লে যে মই তোমাক certify নকৰো. Anyone who doesn't want to get married isn't crazy. On the contrary, he is very wise. এনেকুৱা এজন ব্যক্তি যোনে বিয়া কৰাব খোজা নাই তেওঁ পাগল বোলে নহয়, তেওঁ বোলে বহুত বুদ্ধিয়ক মানুহ. He is very wise. On the contrary, he is very wise. But when you want to get married, well, that's the time to come to me for your certificate. কিন্তু যদি তুমি বিয়া কৰাব খুজিছা, সেই টাইমটোহে তুমি আচলতে মোৰ ওচৰলৈ আহিব লাগে, কাৰণ বিয়া ইনডাইৰেক্টলি মিনিংটো কি হৈছে যে যদি তুমি বিয়া কৰোৱা তেতিয়া কিন্তু তুমি পাগল হৈ যাবা, আৰু তেতিয়াহে তুমি মোৰ ওচৰলৈ আহি পেলাই চাৰ্টিফিকেটখন বিচাৰিব লাগিব, তেতিয়াহে মই তোমাক চাৰ্টিফাই কৰি দিম, সেই বুলি কৈছে. Then it will be obvious that you would have gone stark staring mad. কি কৈছে? Then it will be obvious that you would have gone stark staring mad. মানে তেতিয়া এইটো obvious হৈ যাব যে তেতিয়াহে কিন্তু তুমি পাগল হবা, যদি তুমি বিয়া কৰোৱা তেতিয়াহে পাগল হবা, আৰু যিহেতু তুমি এতিয়া বিয়া কৰাব খোজাই নাই গতিকে ভাল কথা এইটো মই তোমাক চাৰ্টিফাই নকৰো. আৰু এনেকেই এণ্টন চেকবে ষ্টৰিটো শেষ কৰিছে. গতিকে আমি যেনেকে ষ্টাৰ্ট হৈছিলে আমি এটা কমপ্লিটলি কন্ট্ৰাডিক্টৰী পিকচাৰ ইয়াত দেখা পাইছো. মেইন ইমেজটো কি আছিলে যে ল'ৰা এজনে ছোৱালী এজনীৰ লগত ঘূৰি সিহঁতৰ ঘৰত থাকি খাই মেলি তাইক ফুল দি এনেকুৱা এটা ইমেজ ক্ৰিয়েট কৰি দিলে that he is interested in her. But having said that, সেই ইণ্টাৰেষ্টটো লাহে লাহে কমি আহিলে. কমি কেনেকে আহিলে? যেতিয়া তেওঁ সবেই জোকাবলৈ ল'লে, যেতিয়া তেওঁ লগৰ বন্ধুসকলে জোকাবলৈ ধৰিলে, দেউতাকেও ইণ্টাৰেষ্ট দেখুৱালে, তেতিয়া ভয় খাই পেলাই বাপেকক গৈ পেলাই ক'লেগে যে মই এইটো বস্তু ইণ্টাৰেষ্টেড নহয়, আৰু তেতিয়া বাপেকে জোৰ জবৰদস্তি মানুহজনক প্ৰেছাৰাইজ কৰিবলৈ ধৰিলে, আৰু he started feigning, he started sort of bringing in all those ridiculously insane sort of ideas নিজক লৈ পেলাই যিবিলাক সব মিছা. আৰু লাষ্টত আমি কি পালো যে তেওঁ পাগল বুলি ডক্টৰ এজনক চাৰ্টিফাই কৰি দিবলৈ হ'লে, কিন্তু ডক্টৰজনেও তেওঁক চাৰ্টিফাই নকৰিলে, বিকজ at the end of the day the doctor said that বিয়া নকৰাটো ভাল কথা, বিয়া কৰালেহে বোলে মানুহ পাগল হ'ব, আৰু যিদিনাই তেওঁ বিয়া কৰাবলৈ আহিব সেইদিনাই তেওঁ চাৰ্টিফাই কৰিবলৈ ৰেডি থাকিব, সেই বুলি লিখি দিছে, সেই বুলি কৈ দিছে. আৰু তেতিয়া বোলে এইটো obvious that you have gone stark staring mad. গতিকে তোমালোকে বুজি পালা নিশ্চয়, বহুত ইণ্টাৰেষ্টিং, বহুত হিলাৰিয়াছ ষ্টৰী, আৰু ইয়াত যিবিলাক ৱৰ্ড মিনিং দিয়া আছে সেইখিনি যদি তোমালোকে পঢ়ি লোৱা তেতিয়া ইয়াত থকা বস্তুবিলাক আৰু ক্লিয়াৰ হৈ যাব. মই অলৰেডি কৈয়ে দিছো, এক্সপ্লেইন কৰোঁতে মই সব ৱৰ্ড মিনিং কৈয়ে গৈছো, টান যিবিলাক আছে, আৰু তোমালোকে যদি ভাবা যে আৰু দৰকাৰ আছে তেতিয়া এইখিনি এবাৰ পঢ়ি ল'বা, পঢ়ি ল'লে বস্তুটো প্লটটো ক্লিয়াৰ হৈ যাব. আৰু এণ্টন চেকবে যিটো ৰাইটিং ষ্টাইল, সেই ৰাইটিং ষ্টাইলটো তেতিয়া তোমালোকে আৰু অলপ ইজিলি ক্যাচ কৰিব পাৰিবা. He deals with very sensitive issue, but then he portrays the issue in a light-hearted way so that we get to know how things correlate, how things are placed in the society. আৰু যিটো ইয়াত সামাৰি দিয়া আছে, এই সামাৰিটো যদি তোমালোকে পঢ়া তেতিয়া ষ্টৰিটোৰ এটা থুলমূলকে আইডিয়া পাই যাবা, আৰু যিখিনি হেৰি তোমাৰ এক্সাৰসাইজত যিবিলাক কুৱেশ্যন দিয়া আছে সেইখিনি তোমালোকে অলৰেডি চেপ্টাৰটোৰ লগত মেটেৰিয়েল হিচাপে পাই যাবা ধুনীয়াকে. সো আমি এইটো চেপ্টাৰ শেষ কৰিলো, শেষ কৰাৰ পিছত তোমালোকে পঢ়ি ল'বা এবাৰ, আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত ধুনীয়াকে লিখি দিবা. ইন দা নেক্সট ক্লাছ আই উইল বি ডিলিং উইথ দেম, আৰু ইয়াৰ পিছত আমাৰ যিটো নেক্সট লেসন আছে সেইটো আমি ডিল কৰিম. পঢ়িবা ভালকে. উইশ ইউ অল দ্য বেষ্ট. থেংক ইউ.